সংগতিহীন মন্তব্য মানেই মুখ্যমন্ত্রী হিমন্ত লক্ষ্য কেবল কেন্দ্রীয় নেতৃত্ব সন্তুষ্ট করা লক্ষ্য মাথু সংবাদ মাধ্যমৰ দৃষ্টি আকর্ষণ করা এইবার খার্গের এছকৰ হওয়ার মন হিমন্তর দেশত লোকসভাৰ নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ অন্ত পৰিছে বিজেপিকে ধৰি প্ৰতিটো দলেই বিভিন্ন মন্তব্যৰে এটাই আনটোক আক্ৰমণ কৰাত ব্যস্ত হৈ পৰিছে সমগ্ৰ দেশৰ লগতে অসমতো ইয়াৰ অন্তৰ্গত 14টা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হৈ আছে এতিয়ালৈকে অসমত মুঠ 10টা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'ল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰচাৰৰ ক্ষেত্ৰত শক্তিশালী ভূমিকা গ্ৰহণ কৰি আহিছে অসমৰ কংগ্ৰেছ প্ৰাৰ্থীক আক্ৰমণ কৰাৰ সমান্তৰালভাৱে তেওঁ আনকি কংগ্ৰেছ দলৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গেকো আক্ৰমণ কৰিবলৈ এৰা নাই এইফালে কংগ্ৰেছ নেতা ৰাহুল গান্ধীতো সদায়ে তেওঁৰ আক্ৰমণৰ লক্ষ্য হৈ আহিছে কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গে কংগ্ৰেছৰ স্থাহাৰ সম্পৰ্কত প্ৰধানমন্ত্ৰী মোদীয়ে ভুল ব্যাখ্যা আগবঢ়াই থকা বুলি উল্লেখ কৰি তেওঁ মোদীক সাক্ষাৎ কৰি বুজাই দিয়াৰ কথা কৈছিল খাৰ্গেৰ সেই মন্তব্যৰ পাছতেই দেশৰ আন প্ৰান্তৰ বিজেপি নেতাই সেই বিষয়ত মন্তব্য দিয়াৰ আগতেই ৰাষ্ট্ৰীয় নেতৃত্ব আৰু ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ দৃষ্টি আকৰ্ষণ কৰিবলৈকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় নিৰ্বাচনৰ মাজত খাৰ্গেজী কিয় আহিব লাগে মোদীজীয়ে হিন্দী আৰু ইংৰাজী দুয়োটা ভাষাই পঢ়িব জানে গতিকে তেওঁ বুজাবলৈ যোৱাৰ কোনো প্ৰয়োজন নাই তাৰ পৰিৱৰ্তে তেওঁ যদি বিজেপিত যোগদানৰ ইচ্ছা আছে তেন্তে তেওঁ চিধাকৈ কওক তেওঁক মই এছকৰ্ট দি লৈ আহিম উল্লেখ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰায় প্ৰতিখন নিৰ্বাচনী সভাত কংগ্ৰেছৰ ইস্তাহাৰৰ উদ্ধৃতি দি কংগ্ৰেছে মহিলাৰ মংগলসূত্ৰ গহনা কাঢ়িব খুজিছে বুলি তেওঁ উল্লেখ কৰিছিল তদুপৰি কাৰোবাৰ দুটা ঘৰ থাকিলে এটা ঘৰ লৈ লোৱা দুখন গাড়ী থাকিলে এখন গাড়ী কাঢ়ি ল'ব আদিৰ দৰে মন্তব্য কৰি আহিছে ইয়াৰ পাছতে কংগ্ৰেছৰ সভাপতি খাৰ্গে প্ৰধানমন্ত্ৰী মোদীক সাক্ষাৎ কৰিব বুলি উল্লেখ কৰিছিল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ পূৰ্বেও কেইবাবাৰো কংগ্ৰেছৰ কেন্দ্ৰীয় নেতৃত্বক বিভিন্ন বিষয়ত আক্ৰমণ কৰি বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ দৃষ্টি আকৰ্ষণৰ চেষ্টা চলাইছিল ৰাহুল গান্ধী অসমলৈ অহাৰ সময়ত তেওঁ বডি ডাবলৰ বিষয়টো উত্থাপন কৰিছিল আনকি কংগ্ৰেছ দলত থকাৰ সময়ত তেওঁ বৰ্তমানৰ প্ৰধানমন্ত্ৰী অৰ্থাৎ আগৰ গুজৰাটৰ মুখ্যমন্ত্ৰী নৰেন্দ্ৰ মোদীকো ৰিক্সাৱালা ঠেলাৱালায়ো চৰিয়াব গুজৰাটৰ পানীৰ পাইপেৰে মুছলমানৰ তেজ বৈ আদিৰ দৰে মন্তব্য কৰি কংগ্ৰেছ নেতৃত্বৰ নয়নৰ মণি হ'ব বিচাৰিছিল অৱশ্যে অসমীয়াত এষাৰ আপ্তবাক্য আছে অতি বেছি সকলোতে বেয়া অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ক্ষেত্ৰতো সেই আপ্তবাক্যশাৰী প্ৰযোজ্য হয় কংগ্ৰেছত থাকোঁতে প্ৰধানমন্ত্ৰী মোদীক তেওঁ যেনেদৰে কঠোৰ ভাষাৰে সমালোচনা কৰিছিল ঠিক সেইদৰে এতিয়া তেওঁ বিজেপিত যোগদান কৰাৰ পাছত একেধৰণেৰে প্ৰতিপক্ষক আক্ৰমণ কৰা আৰম্ভ কৰিছে